ভাল পালে আৰু ধাৰে মোৰ ধাৰ তাৰ ধাৰ মাৰি দিলে মোক আজি আজি এই সৃষ্টিখনত মই এন কে টিভিৰ মঞ্চত থিয় হৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। উদীবৃন্দ, মোৰ সহকৰ্মী আৰু সকলো বন্ধু সকলক, মই আজি মোৰ এটা কথা আপোনালোকৰ মই ভাগ কৰিব খুজিছোঁ যে মই প্ৰায় জীৱনত আঠটামান এনেকুৱা ধৰণৰ প্ৰজেক্ট প্ৰকল্প আৰম্ভ কৰিছিলোঁ। সৃষ্টিৰ সময় একেবাৰে সৃষ্টিখনতে জড়িত আছিলোঁ আৰু এই অষ্টম নৱমটো প্ৰতিষ্ঠান হ'ল এন কে টিভি। আচলতে সৃষ্টিখনত জড়িত থকাৰ এটা মাদকতা আছে, এটা আনন্দ আছে, কষ্ট হয়, দুই এডাল চুলি পকি যায় এটা এটা প্ৰতিষ্ঠান গঢ় দিওঁতে, কিন্তু বহুত কথা শিকা যায়, বহুত নতুন মানুহ লগ পোৱা যায়, বহুতো নতুন কাৰিকৰী টেকন'লজিৰ কথা জনা যায়, বহুত নতুন চিন্তাৰ কথা জনা যায়। গতিকে ভাল লাগে, এটা নতুন কিবা এটা সৃষ্টি কৰিলোঁ। ইয়াৰ আগতেও মই টিভি চেনেল বা বাতৰি কাকতৰ লগত জন্মক্ষণৰ পৰা জড়িত হৈ আছোঁ, তিল তিলকৈ আমি গঢ় দিছোঁ। গতিকে সেইটো এটা নতুন অভিজ্ঞতাৰ তালিকাত আৰু এটা আহিল এন কে টিভি। মই ভাবোঁ যে আপোনালোকৰ আশীৰ্বাদ আৰু সুবাৰিশত এন কে টিভিয়ে এটা সাফল্যৰ পথত আগবঢ়াই যাব। আৰু এটা কথা কওঁ যে